हर एक के लाइफ में एक ऐसा वक्त आता है जब उनके पास टाइम नहीं होता है और सारे दरवाजे बंद। तब लोगों के दिमाग हिल जाता है। হেল্ল' हेलो এটা গেমিং পিচি লাগিছিল মোক गेमिंग पीसी किमान रेंजर ৰেঞ্জ মানে किमान তই ইমান পইচা টেনশ্যন ল'ব নালাগে যিমান লাগে সিমান দিম तो i7 12 जेनेरेशन ইমানো নহয় জাষ্ট 1080pত গেম খেলিব পাৰিলি হ'ল माने 10,000 মানত পাম না পাবি বাট কিছুমান পাৰ্টছ তো অলপ কম্প্ৰমাইজ কৰিব লাগিব চা গেম খেলিবৰ কাৰণে ফাৰ্ষ্ট ইম্পৰ্টেণ্ট এখন ভাল জিপিউ আৰু নতুন প্ৰাইচটো তই জানই 10-15 হাজাৰ টকা তাতেই গুচি যাব চ' তই ল'ব লাগিল ছেকেণ্ড হেণ্ড জিপিউ আচ্ছা ন' প্ৰব্লেম তই আজি আছা মই তই একাউণ্টত পে'মেণ্ট মাৰি আছোঁ দেন আজিৰ কাৰণে এটাই মিছন আণ্ডাৰ 10,000ৰ ভিতৰত 1080p গেমিং কৰিব পৰা এটা পিচি বিল্ড কৰা হে দোস্ত ৱেলকাম টু মাই ছেকেণ্ড সো তাৰ কাৰণে আমাৰ প্ৰয়োজন হ'ব ফাৰ্ষ্ট পিচি কম্পনেণ্ট মাদাৰবোৰ্ড প্ৰচেছৰ ৰেম হাৰ্ড ডিস্ক কেবিনেট পাৱাৰ ছাপ্লাই আৰু তাৰ কাৰণে আমি গ'লোঁ আমাৰ দোকান এমাজনত সো ইয়াৰ পৰা অৰ্ডাৰ কৰিলোঁ মাদাৰবোৰ্ড ছেকেণ্ড এণ্ড থাৰ্ড জেনেৰেশ্যন 861 চোৱা মাদাৰবোৰ্ড 81ও ল'ব পাৰিলোঁ হয় বাট বাজেটো মিলাব লাগিব সো বাজেটটো আমাৰ আনলিমিটেড নহয় দেন প্ৰচেছৰ ল'লোঁ i5 ছেকেণ্ড জেনেৰেশ্যন দেন ৰেম 8GB DDR3 ষ্ট'ৰেজৰ কাৰণে SSD দেন 400 ৱাটৰ পাৱাৰ ছাপ্লাই দেন কেবিনেট ল'লোঁ লাইট জ্বলা কেবিনেট হ'ব পাবি কিন্তু ইউজ কৰা ল'ব লাগিব ঠিক আছে হ'ব দে Monji, my friend, my business friend, they supply all the IT products in the entire district. हेलो কি লিখব হার্ড ডিস্ক র্যাম প্রসেসর সব আছে কি সে এটা নাপা He talks well to everyone. আৰু তেওঁ বিৰাট শান্ত স্বভাৱৰ হেই পইচাৰ ক্ষেত্ৰত ফাল্টু নকৰিবি দে এনে মাথা নষ্ট হৈ আছে মোৰ আৰু তেওঁৰ তাত সকলো বস্তু ছেকেণ্ড হেণ্ড পোৱা যায় একদম ব্ৰেণ্ড নিউ সিলবেক খোলাই নাই মই সেকেন্ড হ্যান্ড বস্তু ইউজ নকৰো তো হেল্ল' হেল্ল' মনজিত দা এটা কেবিনেট লাগিছিল পাংখা মানে মিড টাৱাৰ পিস আছে মোৰ তাতে লাইজেন লৈ যাতে আৰু শুন কি 1000 দিলে হ'ব দে চ' আমাৰ লাষ্ট কম্পনেণ্ট হৈছে এখন জিপিউ তো আমাৰ বেংক বেলেঞ্চ চাই আমি ল'লোঁ এখন ক্লাছিক গ্ৰাফিক কাৰ্ড 2GB GTX 1050 ৱেল 1050 Tiও ল'ব পাৰিলোঁ হয় বাট so everything is ready now time for assembly let's go Yeah, while enemies falling, I'm balling on top of that mountain. I'm on and I'm calling my mom and tell her I'm good. I'm surrounded by family like back in the hood. I was falling from grace, I was misunderstood. And the pressure will sit you right down, but I stood up. I mean what I say and I say what I mean. On the balcony screaming, they just let me be. We had to slow it down. What goes around comes around. Oh, the frequency different now. I was going through different rounds. Hey, it's crazy, the progress is hitting now. Ain't no sitting and lost and found. I found what I lost in a minute now. I was on the wrong path, I admit it now. My only option was to get it now. so everything is properly installed now time for review নাই processor okay RAM ঠিকে লগাইছো power supply then what পেনেল চাইছ না अगर तुम लोगों को F पैनल नहीं मालूम तो F पैनल इज अ सेट ऑफ पिन्स ए कम्पिউটাर्स মাদাৰ সহজ ভাষাত ক'বলৈ গ'লে মাদাৰবোৰ্ডত এটা সৰু পিনৰ ছেট থাকে য'ত না কম্পিউটাৰ অন অফ কৰা ৰিষ্টাৰ্ট কৰা পাৱাৰ LED বাটনছবিলাক কানেক্ট কৰা হয় চ' আজিৰ মিছনটোতো কমপ্লিট হৈ গ'ল
আৰু নেক্সট মিছন